অসীম কৃষ্ণ দাস আৰু শান্তিপুৰৰে ছোৱালী মা শান্তিপুৰৰ বাসিন্দা মাহী আৰু শান্তিপুৰৰ পৰা বিয়া হৈ এতিয়া তেওঁ আজ্ঞা অঞ্চল আৰু আপোনালোকে জানি আনন্দিত হ'ব যে এইবিলাক দায়িত্বৰ উপৰিও তেখেত এগৰাকী খুব বাহিনী খুব সুন্দৰ আপোনালোকে আচলতে অনুৰোধ কৰিব পাৰি লাগে তেওঁৰ খালি এটা কথাতে মই বেয়া পাইছোঁ তেওঁ বিভিন্ন সমস্যাৰ কথা যেতিয়া ক'লে যে কি কি সমস্যাত আক্ৰান্ত হলে আপোনালোকে সেই সেৱাৰ আপোনালোকে ল'ব পাৰে সেয়া বুলি সাহাৰ্য যে যদি প্ৰতিযোগলৈ মন খাই আহিবলৈ পত্নীক অত্যাচাৰ কৰে তেনেহ'লে পত্নীয়ে গোচৰ দিব পাৰে কিন্তু তাৰ যদি উলোটো হয় সেই কথাটো কিন্তু তেওঁ নকৰিব সেইকাৰণে অকণমান এনেকুৱা বহুতো প্ৰতিনিয়ম আছে যদি পত্নী দেৱীৰ দ্বাৰা আক্ৰান্ত গতিকে সেই ক্ষেত্ৰত কিবা নিৰ্ধাৰণ দিব পাৰিবনে নোৱাৰে সেইটো কথা কলে নহ'ব যি কি নহওক তেখেত যি মহিলা গতিকে চাগে সেইখিনি অকমান বায়াছ এপ্ৰ'চ এটা থাকে যি নহওক সেইখিনি সেই এটা লাইটাৰ চেঞ্চত কৰো কথাটো মেধি ডাঙৰীয়া তেখেতে আৰু মন্দিৰে কলে যে ভয় লাগে ন্যায়াধীশ বুলি কলে ভয় লাগে সেইটোৱে ডাঙৰ কথা যে ন্যায়াধীশ এজনক ভয় খাবলগীয়া একো নাই যিখিনি সন্ধান জনাব লাগে সেইখিনি জনালে হ'ল ভয় খাবলগীয়া একো নাই আৰু সেইখিনি পৰিপূৰক উপস্থাপন বৈষ্ণৱ ডাঙৰীয়া এই স্কুলৰ অধ্যক্ষ তেখেতে কৈছে যে অতি সহজভাৱে আৰু কোনো নিয়ম কানুন নোহোৱাকৈ তেখেতে আমাৰ ওচৰলৈ আহিবলৈ পাৰিছিলে আমি আচলতে এজন সমাজৰে ব্যক্তি আৰু মই নিজে ব্যক্তিগতভাৱে মই পশ্চিম গুৱাহাটী বিহু সন্মিলনৰ ছেক্ৰেটেৰী আছিলোঁ পশ্চিম গুৱাহাটী পূজা কমিটিৰ ছেক্ৰেটেৰী আছিলোঁ সামাজিকভাৱে মোৰ বহুত বহুত মই কিবা কিবি কৰাৰ প্ৰয়াস কৰিছো বুলি কৈ থাকো আৰু তাৰ মাজেৰে আহি পেলাই আইনৰ প্ৰশিক্ষণ লৈ প্ৰথমতে ওকালতি তাৰপিছত বিচাৰৰ পৰা আপোনাৰ পঢ়িম যি কি নহওক ইমান সাৱলীল ভাষা অ তাৰ আগতে আৰু এটা কৰি লওঁ বিনোদ শৰ্মা তেখেত আমাৰ মান টিউশ্যন আইনৰ প্ৰাক্তন জইণ্ট মিনিষ্টাৰ তেখেতৰ বহুত অৱদান আমাৰ গুৱাহাটীলৈ তেখেতক ইয়াত পাই মই আনন্দিত আৰু সম্বোধন কৰিবলৈ গৈ পেলাই আমাৰ ইয়াৰ স্কুলৰ শিক্ষক শিক্ষয়ত্ৰীসকল ধৰক আদৰৰ শিক্ষক শিক্ষয়ত্ৰী আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটো কথা জানিবলৈ পাই মই খুব আনন্দ পাইছো যে এইখন স্কুলত প্ৰথম শ্ৰেণীৰ পৰা প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ইয়াতে পাঠ্যক্ৰম দিয়া হয় সঁচাকে শলাগৰলগীয়া কথা আৰু তোমালোকে সদায় এটা কথা মনত ৰাখিব ছাত্ৰ ছাত্ৰীসকলক কৈছো যে শৈশৱটোৱে মানুহজনৰ পৰিচয় দিব তোমালোকে শৈশৱত কি কৰিছা লাহে লাহে ডাঙৰ হবা তাৰপিছত এই মানুহৰ আদি কৰিবা তোমাৰ এই শৈশৱত তুমি যিখিনি কৰিছা যিখিনি আহৰণ কৰিছা সেইটোৱে তোমালোকক তুমি ঠিক মানুহ হবাৰ পিছত সেইখিনিৰ পৰিচয় সূচায় আৰু এইটো কথা সদায় মনত ৰাখিব যে পিতৃমাতৃক আদৰ সম্ভাষণ কৰাৰ উপৰিও শিক্ষক শিক্ষয়ত্ৰী তেওঁ তোমালোকে সদায় যাতে নিষ্ঠা সহকাৰে সন্মান জনোৱা আৰু সেয়াই তোমাক জীৱনৰ বাটত সফলকামী হ'বলৈ যথেষ্ট সহায়ক হ'ব এই যিটো ইয়াতে যিটো মোৰ যিখন চিঠি দিয়া হৈছিলে তাতে মই আচলতে হেৰিটো মই পাইছো যে নাইক স্বাক্ষৰতা সংঘ এই স্কুলখনত এটা স্থাপন কৰা হৈছে মই আপোনালোকক জনাবলৈ পাই সুখী হওঁ যে মই গুৱাহাটীৰ বৰলুমুখত কলাৰাম হাইস্কুলৰ ছাত্ৰ আছে কলাৰাম হাইস্কুলৰ ছাত্ৰ বৰ্তমান এইখন উচ্চতৰ মাধ্যমিক হৈছে আৰু তাতে এনেকুৱা এটা নায়িক সংঘ এটা ছাত্ৰ এটা স্থাপন কৰা হৈছিল আৰু তালে মই আমন্ত্ৰিত হৈছিলো গতিকে মোৰ নিজৰ স্কুল তাত গৈ পেলাই এনেকুৱা এটা সংঘ উদ্বোধন কৰিবলৈ পাই মই অনুপ্ৰাণিত হৈছিলো আৰু এইখন মোৰ দ্বিতীয় স্কুল মই ইয়ালৈকে আহিছো হৰেশ বৈষ্ণৱৰ লগত মোৰ বহুত দিনৰ সম্পৰ্ক তেখেতে আগতেও এবাৰ মাতিছিলে মই আহিব পৰা নাছিলো এইবাৰ তেখেতে নিমন্ত্ৰণ জনোৱাত মই তেখেতক কথা দিছিলো যে মই গুৱাহাটীলৈকে মই নিশ্চয়কৈ ইয়াত আহিম মোৰ আমাৰ নিতান্ত ইচ্ছা আছে সেইকাৰণে মই আহিছো আৰু ইফেক্ট আপোনালোকক ক'ব খুজিছো যে মই আচলতে যোৱাকালি কহিমালৈ যোৱাৰ কথা আছিলে আপুনি আমন্ত্ৰণ জনাইছিলে কহিমাত কিবা এটা কামত কিন্তু এই যে মই ইয়াত আহিম বুলি আগতে কৈ থলো গতিকে মই সেইটো পাইছো এই চিঠিখনত যিখিনি কথা কৈছে মোক কোৱা হৈছে যে টু বুষ্ট দি লিগেল লিটাৰেচি এণ্ড টু ষ্ট্ৰেংথেন দি কেপাচিটি অফ ইউথ টু এফেক্টিভলি এডভোকেট
for human rights and access to justice for vulnerable population. অর্থাৎ যুব প্রজন্ম শক্তিশালী কৰিব যাতে সেই যুব প্ৰজন্মই তোমালোকৰ মাজৰ পৰা মানৱ অধিকাৰ আৰু সকলোৰে বাবে ন্যায় সুসংগঠিত কৰাৰ কাৰণে তোমালোকে নিমিত্ত মাত্ৰ পা নিমিত্ত যাতে পা অৰ্থাৎ তোমালোকৰ ওপৰতো গুৰু দায়িত্ব আছে ইয়াৰ যিটো কথা কোৱা হৈছে যে ইয়াত এনেকুৱা এটা আমি সংঘ ক্লাব এটা আমি ইয়াতে কৰিব ওলাইছো টু strengthen the capacity of youth to effectively advocate for human rights and access to justice for vulnerable populations. অর্থাৎ যুব প্রজন্ম শক্তিশালী করব যাতে তেওঁলোকে মানব অধিকার আর ন্যায় সুসংগঠিত করা নিশ্চিত করে এই যে লিগেল লিটারেসি প্রত্যেকখন স্কুলতে এনেকুৱা এটা সংঘ স্থাপন কৰা হ'ব যাতে মানুহৰ একেবাৰে ওচৰলৈ ন্যায় ব্যৱস্থাটো ওচৰ চমাই দিব পাৰি মই এটা কথাত বিশ্বাস কৰো যে আমি লিটাৰেচিৰ কথা কওঁ সাক্ষৰতাৰ কথা কওঁ এজন মানুহ সাক্ষৰ নহলেও তেখেতে লিগেল লিটাৰেচিৰ ক্ষেত্ৰত সাক্ষৰতা আহৰণ কৰিব পাৰে আমাৰ ভাৰতবৰ্ষখন গণতান্ত্ৰিক দেশ আৰু গণতান্ত্ৰিক দেশ মানে আইনৰ দ্বাৰা শাসিত দেশ ইয়াৰ জনসাধাৰণেই শাসনকাৰী কৰিব লাগে আৰু এই শাসন কৰাৰ যোগ্যতা বা এই শাসন কৰাৰ যিটো মাপকাঠি সেইটো হৈছে আমাৰ ভাৰতীয় সংবিধান এই সংবিধানৰ মতে আমি চলিব লাগে কিন্তু আমাৰ বহু অঞ্চলত বহু মানুহে এই সংবিধানখন কি আমি লাগেই নাজানো 1949 চনৰ নৱেম্বৰ মাহত এই সংবিধানখন গৃহীত হৈছিলে আৰু 26 জানুৱাৰী 1950 চনত এই সংবিধানখন প্ৰয়োগ কৰিছিলে সেইকাৰণে প্ৰত্যেক 26 জানুৱাৰীত আমি গণতন্ত্ৰ দিৱস পালন কৰোঁ আমি এইকাৰণে মই কৈছো যে গণতন্ত্ৰ দিৱস আমি প্ৰত্যেক 26 জানুৱাৰীত আমি পালন কৰোঁ কিন্তু আমি বহুতে নাজানো যে আমি গণতন্ত্ৰ দিৱসটো কিয় পালন কৰোঁ এইকাৰণেই পালন কৰো যে সেইদিনাখন আমি ভাৰতীয় সংবিধানখন হাতৰ প্ৰতিলৈ আমি অংগীকাৰ কৰিছিলো যে ভাৰতবৰ্ষখন গণতান্ত্ৰিক দেশ হ'ব অৰ্থাৎ আইনৰ দ্বাৰা শাসিত দেশ হ'ব জনসাধাৰণৰ দ্বাৰা শাসিত এখন দেশ হ'ব আৰু সেইকাৰণে এখন গণতান্ত্ৰিক দেশ যদি এখন গণতান্ত্ৰিক দেশ হয় তেনেহলে এটা শ্ৰেণীৰ কিয় আইনী সাহাৰ্যৰ পৰা বঞ্চিত হ'ব লাগে এনেকুৱা বহু উদাহৰণ আছে য'ত আইনৰ মেৰপাকত পৰি বা আইনৰ সাহাৰ্য নাপায় বা আইনৰ ওচৰলৈ যাব নোৱাৰি বহুত গোচৰৰ নিষ্পত্তি হৈ গৈছে য'ত নেকি যিবোৰ মানুহ পৰাভূত হৈছে তেওঁলোকৰ যথেষ্ট ফল আছিলে সেই আইনৰ যুদ্ধখনত জয়ী হোৱাৰ কিন্তু আইনী সাহাৰ্যৰ অভাৱত তেওঁলোকে সেইটো পৰিণত কৰিব নোৱাৰিলে সেইকাৰণে ক্ৰমান্বয়ে ভাৰতীয় সংবিধানৰ আধাৰত ভাৰতীয় সংবিধানৰ মূল মন্ত্ৰৰ আধাৰত এনেকুৱা ধৰণৰ ব্যৱস্থাপনাবিলাক কৰা হ'ল আৰু অলপতে সেইটো সিদ্ধান্ত লোৱা হৈছে যে ৰাইজৰ ওচৰলৈ যাতে আইনী সাহাৰ্যটো ওচৰ চমাই দিব পাৰি সেইকাৰণে প্ৰত্যেকখন স্কুলত প্ৰাৰম্ভিকভাৱে মই জনাত প্ৰত্যেকখন জিলাত 5খনকৈ আৰু পিছলৈকে প্ৰত্যেকখন স্কুলত এনে এটা সংঘ উপস্থাপন কৰি পেলাই তাৰ মাধ্যমেৰে যাতে ৰাইজক আইনৰ ওচৰলৈ ওচৰ চমাই দিব পাৰে ইমান সাৱলীল ভাষাত সচিবগৰাকীয়ে দশাৰে গোটেইখিনি ভাষা উপস্থাপন কৰাৰ পিছত মই নাভাবো যে মোৰ আৰু কিবা ক'বলগীয়া আছে মই খালি তোমালোক ছাত্ৰ কেইজনৰ কাৰণে কথা এটা কৈছো যে কোনোবা এজনে কৈছিলে যে মোৰ সজন ভাল বন্ধু আছে যে কোন সেই বন্ধুকেইজন সেই বন্ধুকেইজন হ'ল যে তেওঁলোকৰ কি হক আৰু নিষ্ঠাৱান আছিলে আৰু তেওঁলোক হ'ল ক'ত কি কিয় কেনেকৈ কেতিয়া আৰু ক'ত এই অনুসন্ধিত যিটো মন সেইখিনি মন যদি তোমালোকৰ থাকে তোমালোকে যদি ভকতে যদি সোধা এইটোনো কিয় এইটোনো কি এইটোনো কেনেকৈ এইটোনো কেতিয়া আৰু এইটোনো কোন এই অনুসন্ধিত মনটো লৈ যদি তোমালোকে আগবাঢ়ি যোৱা তেতিয়ালৈকে তোমালোকে নিশ্চয় সফলকে ভবা আৰু সদায় তুমিলোকে মনত ৰাখিবা জ্ঞান হ'ল আশা আকাংক্ষাৰে জ্ঞান আহৰণ কৰিব হিচাপে জ্ঞান হ'ল আশা আকাংক্ষাৰ চকু আৰু আত্মাৰ সাধন এইখিনি কথা তোমালোকে মনত ৰাখিবা শিক্ষকৰ ওচৰত সদায় বিধি হৈ থাকিবা মই আচলতে আইনী সেৱা প্ৰাধিকাৰীৰ বিষয়ে ক'বলগীয়া একো নাই
Thank you.